কালিলৈ মাঘৰ বিহুৰ উৰুকা। অসমৰ বিভিন্ন প্ৰান্তৰ লগতে লখিমপুৰ জিলাৰ ঢকুৱাখানাতো দেখিবলৈ পোৱা গৈছে হেঁপাহৰ ভোগালী বিহুটিক আদৰাৰ ব্যাপক প্ৰস্তুতি। প্ৰায় সম্পূৰ্ণ হৈ উঠিছে ভেলাঘৰ। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ সকলোৰে হেঁপাহ। বিভিন্ন ঠাইত দেখিবলৈ পোৱা গৈছে বিভিন্ন আকৃতিৰ ভেলাঘৰ। ৰাতি নাম হয়, দিনতো আইসকল ভকত সব ডেকা গাভৰু সকলো গৈ দুপৰীয়া জুই লগাই সেইখিনি নামঘৰত নাম হয়। ভেলাঘৰত মানে বহুত ফূৰ্তি লাগে আৰু। মানে ক'বলৈ গ'লে হেঁপাহৰ ভোগালীক লৈ চৌদিশে চলিছে উখল মাখল পৰিৱেশ। কি নগৰ কি চহৰ, গাঁৱৰ জীয়ৰী বোৱাৰী সকলোৱে এতিয়া ঢেঁকী গুণগুণনি, পিঠা চিৰা, নাৰিকল লাডু আদি প্ৰস্তুত কৰাত এতিয়া ব্যস্ত মহিলা যুৱতীসকল। যেন এতিয়া ব্যস্ততাৰ অন্ত নাই। তিল পিঠা বনাব লাগে, ঘিলা পিঠা বনাব লাগে, আকৌ নাৰিকলৰ লাড়ু বনাব লাগে, পকা মিঠৈ বনাব লাগে, আকৌ তিলৰ লাড়ু বনাব লাগে। ঢকুৱাখানাৰ পৰা জিন্টু ঘোষ ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।